অসম নর্থ ইষ্ট। দক্ষিণ কামরূপৰ মিৰ্জাস্থিত নেমকেয়াৰ গ্ৰুপ অফ ইনষ্টিটিউটৰ নেটছ ইনষ্টিটিউট অফ ফাৰ্মাচিউটিকেল ছায়েন্স নামৰ শিক্ষাখণ্ডত নতুনকৈ সংযোজন হ'ল এম ফাৰ্মা ডিগ্ৰী। নেমকেয়াৰ গ্ৰুপৰ শিক্ষানুষ্ঠানত ফাৰ্মাচি কাউন্সিল অৱ ইণ্ডিয়াৰ সভাপতি ডঃ মন্টু কুমাৰ এম পটেলে মুকলি কৰিলে এম ফাৰ্মাৰ নতুন ভৱনটি। এম ফাৰ্মা অৰ্থাৎ স্নাতকোত্তৰ ডিগ্ৰী সংযোজিত হোৱাক সহায়ক হৈ পৰিব এতিয়া অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ শিক্ষাৰ্থীসকলৰ বাবে। সৰ্বভাৰতীয় পৰ্যায়ৰ ফাৰ্মাচি কাউন্সিলৰ সভাপতি ডঃ মন্টু কুমাৰ এম পটেল উপস্থিত হৈ এম ফাৰ্মা ডিগ্ৰীৰ বাবে অনুমতি প্ৰদান কৰে। পটেলৰ সৈতে উপস্থিত থাকে কাউন্সিলৰ কেইবাগৰাকীও সদস্য। ফাৰ্মাচি কাউন্সিল অৱ ইণ্ডিয়াৰ প্ৰেচিডেণ্ট নিজেই আমাৰ ইনষ্টিটিউটলৈ আহিছে আৰু তেওঁৰ এই প্ৰথম পদক্ষেপতে আমি তেওঁৰ দ্বাৰাই আজি আমি যিটো পোষ্ট গ্ৰেজুৱেশ্যন পি জি যিটো কোৰ্ছ সেইটো আৰম্ভৰ কাৰণে তেওঁ আমাক আজি মুকলি কৰিলে আৰু এইটোৱে আমাৰ কাৰণে বৰ গৌৰৱৰ কথা আৰু এইটোৱে আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে এটি সুন্দৰ খোজ আৰু সেইকাৰণে মই কৈছোঁ উই বিলিভ ইন কোৱালিটি নট কোৱান্টিটি। আমি সদায় কোৱালিটিত বিলিভ কৰোঁ আৰু এই কোৱালিটি প্ৰডাক্টখিনি উলিয়াই আমাৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলক আগুৱাই দিলে নিশ্চয় অসম তথা উত্তৰ পূৰ্বাঞ্চল লাভৱান হ'ব।